নমস্কাৰ আজি আমি এই ভিডিঅ'টোত মাইক্ৰ'ছফ্ট এক্সেলৰ মেক্ৰৰ বিষয়ে আলোচনা কৰিম নিশ্চয় আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাব গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব চাওক মেক্ৰ এটা খুব পাৱাৰফুল অপচন মাইক্ৰ'ছফ্ট এক্সেলৰ ভিতৰতে যদি আমি পাৱাৰফুল অপচনবিলাকৰ কথা আলোচনা কৰিব লগা হয় তেতিয়া আমি মেক্ৰৰ নাম নোলোৱাকৈ থাকিব নোৱাৰিম এনেকুৱা এটা গুৰুত্বপূৰ্ণ অপচনৰ বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিবলৈ ওলাইছো চাই থাকিব খুবেই ভাল পাব এই যে শীট 1ত আমি এটা ফৰমেট বনাইছো ধৰক এনেকুৱা ফৰমেটত আপুনি সদায়ে কাম কৰি থাকিব লাগে আপুনি যদি ভাবি চাই যিসকলে অফিচত কাম কৰে সেইসকলে প্ৰায় একে ধৰণৰ বা সম্পূৰ্ণ একে ধৰণৰ কাম কৰি থাকিব লাগে সদায়ে বেলেগ বেলেগ ধৰণৰ কাম কৰিব লগা নহয় যিহেতু কামবিলাকৰ মিল থাকে সদায় একে ফৰমেট বা একে ফৰ্মুলা এনেকুৱা ধৰণৰ কামবিলাক কৰি থাকিব লাগে এই এক্সেল শীটত আমি যিবিলাক ফৰমেট বনাম লগতে আমি যিবিলাক ফৰ্মুলা লিখিম সেই আটাইবিলাক আমি মেক্ৰৰ জৰিয়তে ৰেকৰ্ড কৰি ৰাখিম আৰু যেতিয়া আমি মেক্ৰটো ৰান কৰি দিম সেই ফৰ্মুলাবিলাক বা সেই ফৰমেটবিলাক আমি লগে লগে পাই যাম এতিয়া দেৰি নকৰি এই মেক্ৰৰ সহায়ত আমি কামবিলাক কিমান উজু কৰিব পাৰো সেই বিষয়ে আলোচনা কৰোঁ 2 নম্বৰ শীটলৈ গৈছো মই ইয়াত যি মেক্ৰৰ শৰ্টকাট বনাই ৰাখিছো সেই শৰ্টকাটটো টিপি দিয়াৰ লগে লগে চাওক মোক এখন শীট বনাই দিছে ইয়াত কোৱান্টিটি আৰু ৰেড ব্ল্যাঙ্ক আছে খালি আছে মই যদি লিখি দিওঁ চাওক লগে লগে এমাউন্টটো ওলাই গৈছে সাব টোটেল ওলাই গৈছে কোৱান্টিটি কিমান আছে বা এমাউন্টৰ সাব টোটেল ওলাই গৈছে ধৰক পেন্সিল চাওক এইখিনি ওলাই গৈছে চাওক এনেকৈ আপুনি যি নকৰক কিয় আপুনি সাব টোটেল বা এমাউন্ট এইবিলাক আপোনাৰ ওলাই যাব চাওক নিশ্চয় গম পাইছে কিমান সহজ হৈছে আমাৰ কামটো যদি আপুনি এইখিনি আপুনিও কৰিব বিচাৰে তো কেনেকৈ কৰিব এটা দেখুৱাবলৈ ওলাইছো ধৰক আমি এই শীটখনত সেই কামটো কৰিব লাগে তো প্ৰথমতে আপুনি এই ভিউ টেবত থকা মেক্ৰ অপচনলৈ যাব লাগিব মেক্ৰ অপচনটোত দুটা পাৰ্ট আছে এটা ওপৰত ভিউ মেক্ৰ আছে আৰু তলত যেটো মেক্ৰছ আছে আপুনি সেই মেক্ৰছ লিখা থকাখিনিত ক্লিক কৰি দিব তেতিয়া আপুনি তিনিটা অপচন দেখা পাব এই তিনিটা অপচনৰ মাজৰ অপচনটো হৈছে ৰেকৰ্ড মেক্ৰ আপুনি তাত ক্লিক কৰি দিব তেতিয়া এই ৰেকৰ্ড মেক্ৰ ডায়লগ বক্সখন আহিব মেক্ৰ নেমটো দিয়াৰ পিছত আপুনি শৰ্টকাট এটা দিব পাৰে শৰ্টকাটটো কেনেকুৱা ধৰণৰ দিব আপুনি কন্ট্ৰল এম দিব পাৰে বা কন্ট্ৰল এন দিব পাৰে বা কন্ট্ৰল কে দিব পাৰে এনেকুৱা ধৰণৰ আপুনি দিব কিন্তু কন্ট্ৰল এস নিদিব কিয়নো আপোনাৰ কন্ট্ৰল এস সেভ কৰিবৰ কাৰণে কন্ট্ৰল এস টো ব্যৱহাৰ হ'ব যিবিলাক সাধাৰণতে আপোনাক দৰকাৰ হয় শৰ্টকাট সেইবিলাক শৰ্টকাট নিদিব তাৰ উপৰি যিবিলাক আছে সেইবিলাক দিব পৰা দিব ধৰক মই এতিয়া কন্ট্ৰল এন দিম কেৱল এন টো প্ৰেছ কৰিলে হ'ব অকমান ডাঙৰ কৰি মই এইখিনি আপোনালোকক দেখুৱাই দিছো চাওক আপুনি এইখিনি ঠাইত মেক্ৰ নেমটো লিখিব আৰু আপুনি ইয়াত এটা লেটাৰ লিখিব যিটো লেটাৰ আপুনি শৰ্টকাট কৰিব বিচাৰিছে কন্ট্ৰলৰ লগত হয়তো আপুনি কন্ট্ৰলৰ লগত শিফ্টও ইউজ কৰিব পাৰে তেতিয়া আপুনি শিফ্ট ধৰি সেই লেটাৰটো টিপিব ধৰক মই ইয়াত লিখিম কন্ট্ৰল শিফ্ট এন হ'ব লাগে তো শিফ্ট ধৰি মই এন টো প্ৰেছ কৰি দিলো চাওক এতিয়া কেনেকুৱা হৈছে মই দেখুৱাইছো চাওক মোৰ এনেকুৱা হৈছে কন্ট্ৰল শিফ্ট এন হৈছে তো নিশ্চয় এইখিনি গম পালে এতিয়া এই এটা অপচন আছে এই অপচনটো আপুনি পাৰ্সোনেল মেক্ৰ ওয়ার্কবুক সিলেক্ট কৰিব তেতিয়া আপুনি পিছতো মানে এই মেক্ৰ ৰেকৰ্ডটো ইউজ কৰিব পাৰিব যদি আপুনি দিস ওয়ার্কবুক দিয়ে কেৱল এই ফাইলটোতে কাম কৰিব নিউ ওয়ার্কবুক দিলে নতুনকৈ কিবা আৰু ওয়ার্কবুক বনালে হেতু কাম কৰিব কিন্তু পাৰ্সোনেল মেক্ৰ ওয়ার্কবুক যেতিয়া আপুনি সিলেক্ট কৰিব সদায় আপুনি এই মেক্ৰটো ব্যৱহাৰ কৰি থাকিব পাৰিব এইখিনি কৰা হোৱাৰ পিছত মই এতিয়া ওকে ক্লিক কৰিব লাগিব এই ৰেকৰ্ড মেক্ৰ কমান্ড উইন্ডোখনত ওকে ক্লিক কৰি দিয়াৰ লগে লগে আমাৰ ৰেকৰ্ড হোৱা আৰম্ভ হৈ গৈছে মই কৈ থকা কথাবিলাক কিন্তু ৰেকৰ্ড হৈ থকা নাই ইয়াত যিবিলাক মই লিখিম সেইবিলাক ৰেকৰ্ড হ'ব বা যিবিলাক মই ফৰমেট বনাম সেইবিলাক ৰেকৰ্ড হ'ব চাই থাকিব নিশ্চয় ভাল পাব
ইয়াত মই ডেট লিখিছোঁ, ডেট টেপ প্ৰেছ কৰি ইজুকেল দি টুডে TODAY টুডে ব্ৰেকেট আৰম্ভ কৰি ব্ৰেকেট লগে লগে শেষ কৰি দিছোঁ, দি ইণ্টাৰ প্ৰেছ কৰিছোঁ, আজিৰ ডেটটো তাত উঠি গৈছে। চাওক অকণমান মই স্ক্ৰীনখন ডাঙৰ কৰি দিছোঁ। তাৰপিছত দুটা ঘৰ তলত ধৰক আমি ইয়াত বা এটা ঘৰ তলত নেম অফ আইটেম লিখিম বা চিৰিয়েল নাম্বাৰ, তাৰপিছত নেম অফ আইটেম, কোৱান্টিটি, ৰেট, এমাউণ্ট, এইখিনি লিখিলোঁ। ওপৰত মোক লাগিব ৰ' ইনচাৰ্ট কৰি লৈছোঁ এটা, আকৌ এটা দিছোঁ। মই এইখিনিত মই স্মাৰ্ট কম্পিউটাৰ বুলি লিখিলোঁ। স্মাৰ্ট কম্পিউটাৰ লিখি মই এইটো ডাঙৰ কৰি দিলোঁ, টেক্সট কালাৰ দি দিলোঁ। চিৰিয়েল নাম্বাৰ, এইটো চেণ্টাৰ কৰি দিব লাগিব। আপুনি এইটো লিখিব পাৰে, নিলিখিব পাৰে। নোটবুক, বুক, ইৰেজাৰ আৰু গাম দিলোঁ ধৰক। তাৰপিছত এমাউণ্টটোত সমান চিন প্ৰেছ কৰি কোৱান্টিটিৰ ঘৰটোত ক্লিক কৰি ষ্টাৰটো দি পূৰণ চিন ষ্টাৰটো, ৰেটৰ এই ঘৰটোত ক্লিক কৰিম, এই দুটা ঘৰ পূৰণ কৰিব, ইণ্টাৰ প্ৰেছ কৰি দিছোঁ, হৈ গৈছে। এতিয়া এইটো জিৰ'ৰ যিটো ঘৰ সেইটোত মই ক্লিক কৰি এইটো ফিল হেণ্ডেলত ধৰি এনেকৈ টানি দিব লাগিব। এই কথাটো হৈ গৈছে। অকণমান সৰু কৰি ল'ম। ইয়াত চাব টোটেল লিখিম, SUBTOTAL, চাব টোটেল। চাব টোটেল লিখিলোঁ। ইয়াত ক্লিক কৰি দিছোঁ মই মাউচেৰে, সমান চিন দিছোঁ, SUM লিখিছোঁ, ব্ৰেকেট আৰম্ভ কৰিছোঁ, এইখিনি মই চিলেক্ট কৰি দিছোঁ। কোৱান্টিটিখিনি, কোৱান্টিটিৰ চাব টোটেল কৰিব, কেইটানো বস্তু বিক্ৰী কৰিলোঁ ইয়াত উঠিব। ইয়াত ইজুকেল চাম, ব্ৰেকেট আৰম্ভ কৰিছোঁ, এইখিনি চিলেক্ট কৰি দিছোঁ, এণ্টাৰ প্ৰেছ কৰিছোঁ, এই এমাউণ্টটোৰ টোটেলটো ইয়াত উঠিব। এতিয়া এইখিনি মই চিলেক্ট কৰিছোঁ, বৰ্ডাৰ অল বৰ্ডাৰ দি দিছোঁ, হিডিংখিনি চিলেক্ট কৰিছোঁ, চেণ্টাৰ কৰিছোঁ, ফিল কালাৰ দি দিছোঁ, ফন্ট কালাৰ বগা দিছোঁ। তাৰপিছত এইকেইটা মই চিলেক্ট কৰিছোঁ তলৰ, সেইকেইটাও বোল্ড, বৰ্ডাৰ লাগে, ফিল কালাৰ লাগে, ফন্ট কালাৰ লাগে। চাব টোটেলটো ৰাইট চাইডে লৈ আহিছোঁ, ইয়াতো ডেটটো ৰাইট চাইডে আনিছোঁ, ডেটটো মাজত দিছোঁ, এনেকৈ মই ফৰ্মেটটো বনাই লৈছোঁ। তলত চিগনেচাৰ, ইয়াত চিগনেচাৰ, আপোনাক যি লাগে আৰু লিখিব আপুনি। যেতিয়া আপোনাৰ ফৰ্মেটটো কমপ্লিট হৈ যাব, এতিয়া আপুনি কি কৰিব পাৰে, মেক্ৰ'টো আপুনি ষ্টপ কৰি দিব পাৰে। চাওক এইখিনিতে আৰু এটা সৰু কথা আপুনি লক্ষ্য কৰিব লাগিব, ৰেকৰ্ডিংটো ষ্টপ কৰাৰ সময়ত আপুনি যাতে য'তে ত'তে ক্লিক কৰি নথয়, আপুনি এনেকুৱা ঠাইত ক্লিক কৰি থওক যাতে এইটো ৰেকৰ্ডিং যেতিয়া ৰান কৰিব সেইটো এক্টিভ হৈ থাকক চেল। যেনে ধৰক ডেটৰ এই চেলটোত ক্লিক কৰিম, যেতিয়া ৰান কৰিব আপুনি এক্টিভ চেলটো ডেটটো হৈ থকা দেখা পাব। আপোনাৰ মেক্ৰ' ষ্টপ কৰিব পৰা হৈ গৈছে এতিয়া, কিয় আপোনাৰ যি কৰিব লগা আছিল কামখিনি কৰি ল'লে। আপোনাৰ ইয়াত ফৰ্মুলা লাগি আছে, ইয়াত ডাটা বহাই দিলে কোৱান্টিটি আৰু ৰেটত এমাউণ্ট অট'মেটিকেলি ওলাই যাব। এই ফৰ্মুলাটো, এই গোটেই ফৰ্মেটখন, গোটেই লিখাখিনি বা ডিজাইনখিনি গোটেইখিনি ৰেকৰ্ড হৈছে। আমি এতিয়া ষ্টপ ৰেকৰ্ডিঙত ক্লিক কৰি ৰেকৰ্ডটো ষ্টপ কৰি দিলোঁ। মই অইন এখন ছিটলৈ গৈছোঁ, ছিট 4ত আছোঁ, চাই থাকক আপোনালোকে। শ্বৰ্টকাট যিটো আছিল Ctrl+Shift+N প্ৰেছ কৰি দিয়াৰ লগে লগে 4 নম্বৰ ছিটতে চাওক এইখন তৎক্ষণাত বনি গৈছে। তো এতিয়া আপোনাৰ যি কোৱান্টিটি বিক্ৰী যায়, যে ধৰক 4টা বিক্ৰী গৈছে পেন 20 টকাকৈ, লিখি দিয়ক, ওলাই গৈছে। পেঞ্চিল যদি আপোনাৰ 10ডাল বিক্ৰী গৈছে, আপোনাৰ 10 টকাকৈ লিখি দিয়ক। এনেকৈ আপুনি ডাটাবিলাক এণ্ট্ৰি কৰক আৰু আপুনি ৰিজাল্টটো পাই যাব লগে লগে। কিমান সহজ হৈছে চাওক, একেই ডিজাইন বাৰে বাৰে বনাই থাকিব লগা হোৱা নাই।
এইখিনিতে এটা খুব গুৰুত্বপূৰ্ণ কথা ক'ব লাগিব, সেইটো হৈছে আপুনি এই ফাইলটো বনাই সেভ কৰোঁতে সাৱধান, সেভ কৰিব জানিব লাগিব। সেভ কৰোঁতে আমি কি কৰিব লাগিব, সেভ এজ ডায়লগ বক্সৰ যিটো তলৰ অপশ্যন সেভ এজ টাইপ, এইটো কিন্তু আপুনি এক্সেল মেক্ৰ' ইনাবল্ড ৱৰ্কবুক দিবলৈ নাপাহৰিব। এইটো দিয়াৰ পিছত আপুনি সেভ কৰিব আৰু আপুনি যদি ইয়াত ক্লোজ কৰি দিয়ে, তাৰপিছত এনেকৈ আহিছে আপোনাৰ, তেতিয়াও আপুনি সেভ কৰিবলৈ নাপাহৰিব। আৰু আন এক ধৰণে আমি মেক্ৰ' ৰেকৰ্ড কৰিব পাৰোঁ। এতিয়া সেই ধৰণটো মই দেখুৱাব বিচাৰিছোঁ। ধৰক আইটেম, কোৱান্টিটি আৰু ৰেট আমাৰ লিখা আছে। ডাটাবিলাক থকাৰ পিছত আমি মেক্ৰ' ৰেকৰ্ড কৰিব পাৰোঁ নেকি, সেই কথাখিনি দেখুৱাম, চাই থাকিব। ডাটা যদি আপোনাৰ লেখা আছে, তেতিয়া আমাৰ মেক্ৰ'টো কেনেকৈ ৰেকৰ্ড কৰিব লাগিব। আমি প্ৰথমতে ভিউ টেবলৈ যাম, গৈ মেক্ৰ' অপশ্যনত ক্লিক কৰি ৰেকৰ্ড মেক্ৰ' অপশ্যনটোত ক্লিক কৰিম, আগতে যেনেকৈ কৰিছিলোঁ। তাৰপিছত মেক্ৰ' নেমটো লিখি দিম। তাৰপিছত আমি ইয়াত শ্বৰ্টকাটটো বহাই দিম। তাৰপিছত পাৰ্চনেল মেক্ৰ' ৱৰ্কবুক চিলেক্ট কৰিম এই অপশ্যনটোৰ পৰা আৰু অ'কে কমাণ্ড বুটামত ক্লিক কৰিম। অ'কে কমাণ্ড বুটামত ক্লিক কৰাৰ লগে লগে আমাৰ ৰেকৰ্ড আৰম্ভ হৈ গৈছে। ইয়াত মই ইনচাৰ্ট কলম এটা কৰিলোঁ আৰু কেইটামান মই ৰ' ইনচাৰ্ট কৰি দিলোঁ। ওপৰত লিখিম ডেট সমানচিন টুডে ফাংচন লগাই দিলোঁ। তাৰপিছত ইয়াত চিৰিয়েল নাম্বাৰ কেইটা কৰি দিলোঁ। চিৰিয়েল নাম্বাৰ কেইটা মই চেণ্টাৰ কৰি দিলোঁ। তাৰপিছত মই এইখিনি বৰ্ডাৰ লগাই দিলোঁ। ইয়াত এমাউণ্ট লিখিম, এমাউণ্টটো ইজুকেল এইটো ঘৰ ইনটু এইটো ঘৰ। তাৰপিছত মই চিলেক্ট কৰি এইকেইটা ফিল এণ্ডৰ দৰে টানি দি এইকেইটা কৰি লৈছোঁ। সাব টোটেল লিখিম, সাব টোটেল। ইয়াত সাম ফাংচন ইউজ কৰিম, এইখিনি যোগ কৰিম আৰু এইখিনিও মই সাম ফাংচন ইউজ কৰি যোগফলটো উলিয়াই ল'ম। তাৰপিছত এতিয়া যদি চিগনেচাৰ লাগে, আপুনি চিগনেচাৰ লিখি ল'ব পাৰে। আপুনি যদি ইয়াত কিবা আৰু লিখিব বিচাৰে, স্মাৰ্ট কম্পিউটাৰ বুলি লিখিব, স্মাৰ্ট কম্পিউটাৰ লিখিলোঁ, এইটো ডাঙৰ কৰি দিলোঁ। তাৰপিছত কালাৰ দিলোঁ, এইটো ধৰক আপুনি ৰাইট এলাইনমেণ্ট, এইটো চেণ্টাৰ কৰি দিয়ক, এইবিলাক চেণ্টাৰ কৰি দিয়ক। তাৰোপৰি বোল্ড কৰি দিয়ক, ফিল কালাৰ এটা দি দিয়ক, ফন্ট কালাৰো চেঞ্জ কৰি দিব পাৰে আৰু এইখিনিত আপুনি এটা একেবাৰে লাইট কালাৰ এটা দি দিব। তাৰপিছত এইখিনিতো আপুনি এটা কালাৰ দিলে ভাল লাগিব, এইটো কালাৰ দি দিছোঁ মই। এইখিনি নিশ্চয় বুজি পাইছে। এতিয়া আমি কি কৰিম, ইয়াত ক্লিক কৰিম, ডেটৰ তলত বা ডেটত ক্লিক কৰিছোঁ, কৰি মই ভিউত গৈ মেক্ৰ'টো ষ্টপ কৰিম, মানে ৰেকৰ্ডিংটো হৈ আছে, ষ্টপ ৰেকৰ্ডিঙত ক্লিক কৰি ৰেকৰ্ডিং ষ্টপ কৰি দিলোঁ। এতিয়া ধৰক আমাৰ ইয়াত আইটেমছ, কোৱান্টিটি আৰু ৰেট আছে। এনেকৈ ধৰক আমাৰ কিবা আহিছে, এইকেইটা ধৰক 50-50 লিখিছোঁ, তেতিয়া আপোনালোকে গম পাব মোৰ হিচাপটো ঠিকে থাকে নে। ধৰক আমি 20 লিখি গৈছোঁ। এই ডাটাখিনি আমাৰ ধৰক লিখা আছে। এতিয়া আমি মেক্ৰ'ৰ সহায়ত ইয়াত ফৰ্মেট বনাব লাগে। অলপ আগতে আমি যিটো ৰেকৰ্ড কৰি ৰাখিছোঁ, যিটো মেক্ৰ' ৰেকৰ্ড কৰিছোঁ, সেই মেক্ৰ'টো ইয়াত ৰান কৰি লগাব লাগে। মই যিটো শ্বৰ্টকাট দিছিলোঁ, সেইটো শ্বৰ্টকাট দি দিয়াৰ লগে লগে চাওক আপোনালোকে নিশ্চয় দেখা পাইছে। তো ইয়াত যি মই 50 লিখিছিলোঁ, 20 লিখিছিলোঁ,
এই গোটেইবিলাক দেখুৱাইছে। এইবিলাক সাল সলনি হোৱা নাই। এমাউণ্ট ঠিকেই আছে, এমাউণ্ট ছাবটোটেলো ঠিকেই আছে। তো এনেকৈ আপুনি মেক্ৰ'ক ব্যৱহাৰ কৰিব পাৰিব আৰু আপোনাৰ যেতিয়া প্ৰয়োজন হয় সেই মেক্ৰ'টো ৰান কৰি আপোনাৰ কামখিনি খুব সহজতে খৰতকীয়াভাৱে খুব আৰামত আপুনি কামটো কৰিব পাৰিব। আৰু যদি আমাৰ এই ভিডিঅ'টো আপুনি চাই ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কমেণ্ট কৰাৰ উপৰিও শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি আমাৰ এই চেনেলটো আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিব। আজিলৈকে ইমানে, ধন্যবাদ।